नमस्कार बंधु बान्धवी आपनालो सकलोके स्वागतम जानाइछो मोइ प्रतीक्षाय एसपी न्यूज आसामिजर अन्य एटी नतुन भिडिओलै आपनालोकर बाबे लै आइछो पुनर एटी नतुन भिडिओ भिडिओटो सकलोए आदरि लब बुलि आशा करिछो। एइ मुहूर्तत आहि परिछे अहोमर जनप्रिय अभिनेत्री बरहानी बिखयार एटी ভাল খবর। খবরটো জানিলে আপোনালোকৰ নিশ্চয় বহুত বেছি ভাল লাগিব। জনপ্রিয় অভিনেত্রীগৰাকীয়ে বিহুৰ বতৰতে দিলে সেই সুখবৰটো হয়। অসমৰ জনপ্রিয় অভিনেত্রী বৰহাৰাণী বিষয়াৰ সুখবৰটো পোৱাৰ লগে লগে অনুৰাগীসকলে তেওঁক শুভেচ্ছাৰে উপচাই পেলাইছে। আমাৰ চেনেলৰ তৰফৰ পৰা জনপ্রিয় অভিনেত্রীগৰাকীক জাচিছোঁ অনেক অযুত শুভকামনা। হয়, অসমৰ জনপ্রিয় অভিনেত্রী বৰহাৰাণী বিষয়াৰ সুখবৰটো হ'ল যে তেওঁ সামাজিক মাধ্যমৰ যোগেদি কয় যে 2024 বৰ্ষৰ DY365ৰ বিহুৰাণীত আপোনালোকে মোক দেখা পাব, সকলোৱে মৰম দিব বুলি আশা কৰিছোঁ। এইদৰে জনপ্ৰিয় অভিনেত্ৰীগৰাকীয়ে এটি পোষ্ট শ্বেয়াৰ কৰে সামাজিক মাধ্যমত। বন্ধু বান্ধৱীসকল, আপোনালোকে তেখেতৰ খবৰটো পাই কেনেকুৱা পালে নিশ্চয় এটি কমেণ্ট কৰি জনাব। আজিলৈ ভিডিঅ'টো আছিল ইমানখিনিয়ে। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নেপাহৰিব। ধন্যবাদ।